Navy position, eh? The developer probably a hack or so. A hack, we hack, right? Edin no edin to a developer, happy. তুমি নকলে আমি চিন্তাত পৰোঁ নহয়। মই যে তোমাক কথাটো কলো দিলো কিন্তু তুমি মোক খং নকৰিবা। মোৰ ছোৱালীজনী ভাল লাগিছে। তেওঁক মই চিনি পাম আপোনাৰ ল'ৰা তেখেতৰ ছোৱালীৰ প্ৰেমতে পৰিছে। বৰ ভাল কথা। আৰু কথাটো আমাক খুলি ক'ব পৰা নাই কাৰণে মনটো অকণমান বেয়া কৰি আছে। এইটো কিবা মন বেয়া কৰিবলগীয়া কথা হ'ল নেকি? অপৰাধটো কৰবাৰ মোৰ কিন্তু কথাটো শুনি অলপ আচৰিতে লাগিছে। আমাৰ ল'ৰাই যে ছোৱালী চাব পৰাকৈ ডাঙৰ হ'ল। অলপ দেৰিকৈহে ডাঙৰ হৈছে নেকি? হয় দিয়ক, অলপ দেৰিকৈহে ডাঙৰ হৈছে। নহ'লে লোকৰ ল'ৰাই মন চাপিলে গাখীৰ ওলোৱা বয়সৰ পৰাই আৰু আমাৰ ইয়াক চাওকচোন, ছোৱালী এজনী ভাল লাগিছে সেই কথাটো ক'বলৈকে ইমান টেনচন। কি জানিবা আমি তাক নায়ে কৰিলো। হেৰা, তাৰ পচন্দক আমি জানো কেতিয়াবা না কৰিছো। তথাপি বিয়া বাৰু কথাটো অলপ বেলেগ দিয়কচোন। তাক ক'বা, চিন্তা কৰিব নালাগে। বৈভৱ দুৱৰা মোৰ চিনাকি মানুহ আৰু মানুহজনো ভাল। দেউতাক ভাল যেতিয়া ছোৱালীজনীও নিশ্চয় ভালেই হ'ব। ঠিকেই, মই তেওঁৰ লগত কথা পাতিম আজিয়ে। আঙুঠি জোক লবলৈ তুমি ঘৰলৈ আহিব পাৰিলা হয়। ইয়ালৈ মাতিলা যে। কিয়, তোমাৰ আহিব মন নাছিল? নহয়, এনেইটো তোমাক লগ পাবলৈ সদায় মইহে প্লেন বনাব লাগে। আজি তোমাৰ বা কি মন গল? ইমান মিছা কথা নকবা দেই। মিছা কথা কলো নে? আচলতে আজি তোমাক লগ পাবলৈ বহুত মন গল। সেইটোতো তুমি ঘৰত যোৱা হলেও পালাহেঁতেন। পালো হয়, ইয়াত লগ পোৱাৰ নিচিনাকৈ অকলশৰে তোমাৰ লগ নাপালো হেঁতেন। বিৰাট ৰোমেণ্টিক দেখোন। তোমাক যে কথা কৈ আহো, আঙুঠি জোক লবলৈ মাতিছিলো, এতিয়া আৰু যোৱা। ইমান খং, মই ইমান খঙাল মানুহ ভাল নাপাওঁ। আচলতে কি জানা, তুমি বিচাৰিছা কাৰণেহে মই আঙুঠিৰ জোক দিবলৈ আহিছো। একচুৱেলি এইবোৰ মোক একোৱেই নালাগে। মোক লাগে গোটেই জীৱনটো মাত্ৰ তোমাৰ পৰা মৰম আৰু ভালপোৱা, আৰু এইখিনি পালে মই পৃথিৱীৰ আটাইতকৈ সুখী মানুহজনী হৈ থাকিম। সেইখিনিতো তুমি সদায় ভাবা, কিন্তু কিছুমান কাম তুমি মই নিবিচাৰিলেও সমাজৰ কাৰণে কৰিব লগা। বুজিছো,
কিন্তু সেই বুলি মানুহক দেখুৱাবলৈ মিছা মিছিকৈ কিবা এখিনি কৰাৰ একো প্ৰয়োজন নাই। এনেইনো টকা পইচা সোপা খৰচ কৰি কি লাভ? সন্মান ৰক্ষাৰ খাতিৰত যিখিনি নকৰিলে নহয় সেইখিনিয়ে কৰিবা। আৰু মোক দেখোন এনেও এইবোৰ নালাগে বুলি কৈছোৱেই। ৱাহ, মোৰ কিন্তু সঁচাকৈ এইখন কপাল দেই। আজিৰ যুগতো তোমাৰ নিচিনা ছোৱালী এজনী পাইছো। ইনচাল্ট কৰিছে কি? তোমাক ইনচাল্ট কৰা সাহস? কাৰণ মোক ইনচাল্ট কৰিলে মই একদম ভাল নাপাওঁ। সঁচাকৈ কৈছো, মই তোমাক ইনচাল্ট কৰা নাই। আৰু যদি সঁচাকৈ তোমাৰ খং উঠিছে তেতিয়াহ'লে চৰি। মই জানো নহয় অমৃতা, তুমি বহুত ভাল ছোৱালী। তুমি বিচৰা কিবা বস্তু জানো আমি কেতিয়াবা তোমাক নিদিয়াকৈ আছো, কিন্তু কোনো কিন্তু নাই। তুমি এতিয়া মন ভাল কৰা। দেউতাৰে যেনেকৈয়ে নহওক কিবা এটা কৰিবই, কাৰণ তেওঁৰ একমাত্ৰ ল'ৰাটো। একো বস্তুত মোৰ তেওঁৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে। মোৰ বিশ্বাসী হোৱা নাই সি বিয়া পাতিব, ইমান সাহস তাৰ। সাহসত ধৰিলি যে। শুনা, তোমাৰ লগত যিমান সোনকালে পাৰা মোক সিমান সোনকালে লগ কৰা। হ'ব দে, বাহিৰৰ কিবা কিবি এসোপা খাই পেটটো নষ্ট কৰি ল'ব নালাগে। যিমান দিন পাৰো মই দিম, তাৰপিছত অমৃতাই দিব। চাওঁতে চাওঁতে কাম কৰিবলৈ আছে। আগতে বিয়াৰ দিনটোতো ঠিক হ'বলৈ দিয়া। সকল সাহস ধৰাই নহয়, এতিয়া যদি সি মোৰ ওচৰত থাকিল হয় কি কৰিলোহেঁতেন গম পালি হয়। খং কৰিছে? আৰে খং নকৰিম, কি বুলি ভাবিছে সি মোক? চাওঁচোন ময়ো, মোক সি কেনেকৈ বেলেগ এজনী ছোৱালীক বিয়া পাতে। কি কৰিবি? তাৰ মই জীৰ্ণ হৰণ কৰি দিম। আচ্ছা, এই যে এইবোৰ কথা কৈ আছ, মই তোমাক সি দেখোন তোক কেতিয়াও ভাল পাওঁ বুলি কোৱাই নাই। কি অধিকাৰ আছে তোৰ তাৰ ওপৰত? কিছুমান কথা মুখেৰে কোৱাৰ কোনো প্ৰয়োজন নাই। তোক এইবোৰ কথা কৈ একো লাভ নাই, তই বুজি নাপাবি। কৈছে ভাল নহয় ন নাইবোৰৰ মই কি বুজিম না। এয়া ছাৰে ফোন কৰিলি, নিশ্চয় কিবা হৈছে। অক হা নহয়, মই চাৰি ৰুমতে আছো। ঐ, কথা পাতি আছো দেখা নাই নেকি? শুনা, তোমাৰ লগত মোৰ কথা আছে, যিমান সোনকালে পাৰা মোক সিমান সোনকালে লগ কৰা। সঁচাকে কৈছা তো? ঠিক আছে, মই গৈ আছো। ঐ, কথা পাতি আছো দেখা নাই নেকি? এনেকে ফোন কাঢ়ি লয় নেকি? ঐ ক, এই ৰ বাহিৰত গৈছো ৰ। হয় নেকি, কি কথা আছে কচোন। যিমান দিন পাৰো মই দিম, তাৰপিছত অমৃতাই দিব। তোমাক কথা এটা কবলৈ পাহৰিছিলো। কি? খালি অমৃতাৰ পৰা আঙুঠি যুগটো আনিছিলো নহয়। দৰকাৰী কথাবিলাক পাহৰি যাওঁ ন। চাওঁ দে, সোণাৰীলৈ যাম যাম বুলি মই এইকাৰণেহে যোৱা নাই। দে এইটো লোৱা। তাই কিন্তু বহুত কিবা কিবি দিবলৈ মানা কৰিছে, যিকেইটা নিদিলে নহয় সেইকেইটাহে দিবলৈ কৈছে। তাই ক'লে নহব নহয়, সমাজত আমাৰ সন্মান বুলিওতো কথা এটা আছে। বাৰু তই এতিয়া যা, তোৰ পিছত এইবোৰ কথা পাতিম। যা হ'ব দিয়া।
বিছনাত পৰি আছ যে? নাই এনে এতিয়ানো বাৰু এনেকৈ থাকি দেৰিলৈকে শুই থাকিলেহে হয়নে? মানে চাওঁতে চাওঁতে বিয়া পালেহি, বহুত কাম কৰিবলৈ আছে। আগতে বিয়াৰ দিনটোতো ঠিক হবলৈ দিয়া। অমিতৰ মাকে কৈছে 2-4 মাহতে বোলে বিয়া পাতিব, লাহে লাহে বজাৰ সমাৰো কৰিবৰ বোল, নহলে পিছত হুলস্থুল লাগিব। মা, এইবোৰ কাম কৰিবলৈ এতিয়াও বহুত সময় বাকী আছে। আৰু তোমাৰ দেখিছো জীয়েৰৰ ঘৰৰ পৰা খেদিবলৈ বৰ উৎপাত লাগিছে। তেনেকৈনো কিয় কৈছ? ছোৱালী এজনী ঘৰৰ পৰা উলিয়াই দিবলৈ প্ৰত্যেক মাক বাপেকৰ কিমান কষ্ট হয় তেওঁলোকেহে জানে। তেনেহলে ইমান উৎপাত কিয় কৰি আছা? কি কৰিব, উপায়টো নাই, কৰিব লাগিবই। ছোৱালী তুলিছো যেতিয়া ৰ'ব নোৱাৰো নহয়। মা, এতিয়া ইমান দুখ কৰিব হোৱা নাই নহয়। আৰু মই বেলেগ এখন ঘৰলৈ গ'লেও মোৰ মনটো সদায় তোমালোকৰ লগতে থাকিব। মা, এটা কথা কওঁ। কি কথা? মানে মা, তোমালোকেতো অমিতৰ চব কথা জানাই, সি অকলেই চব কৰিব লাগিব। দেউতাকো নাই যে, সেইকাৰণে চাবা যাতে তাৰ ওপৰত বেছি প্ৰেছাৰ নপৰে। হ'ব দে, আমি বুজি পাওঁ নহয়, এইবোৰ কথালৈ তই অকণো টেনশ্যন নল'বি। বাৰু বল, এতিয়া গৈ পেলাই দুইজনী মিলি বিয়াৰ বাবে প্ৰয়োজনীয় বস্তুৰ লিষ্ট এখন বনাই পেলাম। ৰাম, তোমাৰ পৰা মানে ৰক্ষা নাই, ব'লা। 2-3 মাহ সময় চাওঁতে চাওঁতে পাৰ হৈ যাব, তোমাৰ পিছে বিয়াৰ কাম আৰম্ভ কৰিব পৰা হৈছেই। কথাটো নোহোৱা নহয়, মোৰহে ছোৱালীজনী ইমান সোনকালে উলিয়াই দিবলৈ মন যোৱা নাই, তেওঁহে কৈ আছে সোনকালে কৰিব লাগে। ভালেই কৈছে, তেওঁ সকলো ঠিক হৈ গ'ল যেতিয়া সময়ৰ কাম আৰম্ভ কৰাই ভাল। তাই গুচি যোৱাৰ পিছত ঘৰখন একেবাৰে খালী হৈ যাবলৈ। সেইটো হয়, পিছে কৰিবা কি, সময়ৰ কামবোৰ সময়ত কৰিব পাৰিলে সকলোৰে বাবে মংগল। তুমি পিছে এনেই চিন্তা কৰি আছা, বুঢ়াৰ ঘৰ বহু দূৰত নহয় নহয়, মন গ'লে আহিব পাৰিব। ল'ৰাটো বৰ ভাল বুজিছা, সেইকাৰণে মই বিশেষ একো আপত্তি কৰা নাই। অৱশ্যে অমিতহঁতৰ বৰ্তমানৰ অৱস্থাটো বৰ ভাল নহয়, হ'লেও সি এটা ভাল চাকৰি কৰে, তাৰোপৰি ভাল যেতিয়া ল'ৰাটো, ফিউচাৰটো তাৰ বেয়া হ'ব নালাগে। হেৰা, টকা পইচা আচল হওক নহওক, আৰু সেইবোৰনো কি, আজি আছে কাইলৈ নাই। মোৰ মতে ল'ৰাটো ভাল হোৱাটোহে হৈছে। তাকে, আৰু কেতিয়াবা যদি সি মোৰ লগত কাম কৰিব বিচাৰে কৰিব পাৰে, কাৰণ এই সকলো সা সম্পত্তিটো তাৰে হ'ল। নিশ্চয়। হেল্ল', হয় বৈভৱ দুৱৰাই কৈছো, আপুনি কি ক'লে? উল্লীপ বৰবৰা। হয় হয় কওকচোন, কওক কওক। নিশ্চয় নিশ্চয়, মোক লগ পাবলৈ আহিব। অ'কে, ন' প্ৰব্লেম, মষ্ট ৱেলকাম। আপোনাৰ যেতিয়াই মন যায় তেতিয়াই আহিব পাৰে, মই অফিচতে থাকিম। হয়, অ'কে অ'কে, ঠিক আছে ঠিক আছে দিয়ক। হয়, কিন্তু মোৰ বেলেগ এটা কথাতহে টেনশ্যন হৈছে। দুৰাকো কি টেনশ্যন হ'ল? নহয় মানে দেৱৰাজক চাইনীয়ে বিয়া পাতিবলৈ দিবনে? তাৰ লগত মোৰ এনেকুৱা কি কথা আছে যে তাই মোৰ ইচ্ছা পাতা দিব? Oh, Ram,